নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ঘৰুৱা উপায় চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। বহুতকেইজন বন্ধু বান্ধৱীয়ে মোক প্ৰশ্ন কৰিছিল যে একদিনত এবাৰ হস্তমেথুন কৰিলে ভাল নে বেয়া। সেই গোটেই উত্তৰখিনি আজি আপোনালোকৰ কাৰণে লৈ আহিছো। সম্পূৰ্ণভাৱে ভিডিঅ'টো চালে সুন্দৰভাৱে বুজি পাব। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। হয় বন্ধুসকল, তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ। আপোনালোকে হয়তো জানে বন্ধুসকল, যিকোনো এটা কাম জোখতকৈ বেছি কৰিলে আমাৰ নিজৰ কাৰণে বহুত ক্ষতি হয়। সেইকাৰণে বন্ধুসকল, হস্তমেথুন দিনটোত এবাৰ নকৰিলে ভাল আপোনালোকৰ। যদি আপোনালোকে দিনটোৰ এবাৰ নকৰাকৈ থাকিব নোৱাৰে, তেতিয়াহ'লে এইটো আপোনাৰ এটা মেনিয়া বা আপোনালোকৰ এটা ৰোগ হিচাপে পৰিগণিত হোৱা দেখিবলৈ পোৱা যায়। আপোনালোকে নিশ্চয় দেখা পাব যে হস্তমেথুন দিনটোত এবাৰ নকৰিলে বা ৰাতি এবাৰ নকৰিলে টোপনি নহা হয়। হয় বন্ধুসকল, যদি হস্তমেথুন এবাৰ কৰা যায় তেতিয়াহে টোপনি অহা দেখিবলৈ পোৱা যায়। তাৰপিছতে আপোনালোকে হস্তমেথুন ৰেগুলাৰ কৰাৰ ফলত আপোনালোকে দেখিবলৈ পাব যিটো বল থাকে, বল দুটা থাকে, সেই বল দুটা অলপ ওলমি যোৱা দেখিবলৈ পোৱা যায় আৰু লগতে লিংকটোৰ আগভাগটো অলপ মোটা হৈ যোৱা দেখিবলৈ পোৱা যায়। সেইকাৰণে বহুত ক্ষতি হ'ব পাৰে আৰু বেছিকৈ হস্তমেথুন কৰিলেও আমাৰ যিখিনি শক্তি সেই শক্তিখিনি বিলোপ হয়, লগতে আমি দুৰ্বল অনুভৱ কৰা দেখিবলৈ পোৱা যায়। ৰেগুলাৰ কৰাসকলে অনুভৱ নকৰিব, কিন্তু ভিতৰ ফালৰ পৰা তেওঁলোকে দুৰ্বল হৈ যোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বন্ধুসকল ক'ম, সেই শক্তিখিনি আমাক বহুত প্ৰকাৰে শক্তি প্ৰদান কৰে। তাৰ ভিতৰতে বন্ধুসকল ক'ম, দেহৰ গঠন কৰাত আৰু মাংসপেশী গঠন কৰাত এই শক্তিখিনিয়ে বহুত প্ৰভাৱ পেলায়। সেইকাৰণে আপোনালোকে ৰেগুলাৰ হস্তমেথুন নকৰিব, সপ্তাহত একদিন হস্তমেথুন কৰিব পাৰে আৰু নিয়মীয়াভাৱে তেনেকৈ সপ্তাহত এদিন হস্তমেথুন কৰিলে আপোনালোকৰ একো ক্ষতি নকৰে। কিন্তু ৰেগুলাৰ কৰিলে আপোনালোকৰ ক্ষতি হোৱা দেখিবলৈ পোৱা যাব। আপোনালোকক মই কৈছোঁৱেই যে বলকিটা ওলমি যোৱা দেখিবলৈ পোৱা যায়। লগে লগে হস্তমেথুন কৰাৰ পিছত আপোনালোকে লক্ষ্য কৰিব পাৰে আপোনালোকৰ লিংগৰ আগফালটো অলপ মোটা হৈ যোৱা দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আৰু যদি আপোনালোকৰ কিবা প্ৰশ্ন আছে সুন্দৰভাৱে মোক তলত কমেণ্ট কৰি জনাব, মই এটা ভিডিঅ'ৰ সহায়ত আপোনালোকক উত্তৰ দি যাম। আৰু বেয়া কমেণ্ট নকৰিব বন্ধুসকল, বেয়া কমেণ্ট বহুত আহে কিন্তু তেনেকুৱা দেখিলে আমাৰ নিজৰে বেয়া লাগে। আপোনালোকৰ কাৰণেই আমাৰ এই কামটো কৰি যোৱা হৈছে, কিন্তু আপোনালোকে যদি এনেধৰণে বেয়া মেছেজ কৰে আমাৰ মন ভাগি যোৱাৰ চান্সটো বেছি দেখিবলৈ পোৱা যায়। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছো। কিবা সমস্যা থাকিলে মোক জনাবলৈ একেবাৰে নাপাহৰিব। নমস্কাৰ।